যেতিয়া আৰম্ভণি হৈছিলে ঐক্যমঞ্চৰ তেতিয়াই ইয়াত দেখা গৈছিলে যে আৰম্ভণিতে ইয়াতৰ পতন এটা চিন আমি দেখা পাইছিলোঁ। পিছলৈ গৈ পেলাই অজিত ভূঞা ডাঙৰীয়াৰ পৰা আদি কৰি বিৰোধী ঐক্যমঞ্চই বিভিন্ন ধৰণৰ উফাদাংমায়ী কথা বুলি ক'ব পাৰে এক প্ৰকাৰ তেওঁলোকে প্ৰকাশ কৰি আহিছিলে সময়ে সময়ে, আৰু এজন এজনকে তেওঁলোকক এৰি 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 শেহতীয়াকৈ দেখা গ'ল যে তেওঁলোকৰ মাজত এটা ডাঙৰ ফাট মেলিছে। আৰু এইটোৱে ইয়াত আমি কিবা আনন্দ ল'বলগীয়া একো নাই, আমাৰ এটাই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে কৈ আহিছে যে বিৰোধীয়ে কি কৈছে এইটো আমাৰ চাবলগীয়া নাই। আমাৰ এটা দায়িত্ব অসমৰ ৰাইজে আমাক দিছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ চৰকাৰক, আৰু এই আমাৰ চৰকাৰৰ দায়িত্ব কেতিয়াও কাকো সমালোচনা আমি বেছিকৈ কৰিব নালাগে। আমি আমাৰ কাম আমাৰ দায়িত্ব আমি ভালধৰণে পালন কৰিব লাগে আৰু অসমখনক আগুৱাই লৈ যাব লাগে, আৰু ভাৰতৰ শীৰ্ষ 5খন ৰাজ্যৰ ভিতৰত আমি লৈ যোৱাৰ কাৰণে আমি পৰিকল্পনা ল'ব লাগে। সেইকাৰণে আমাৰ স্পষ্ট কথা, ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ আমাৰ প্ৰাৰ্থীসকল জয়ী হ'ব, জয়ী এইটো কাৰণে হ'ব কাৰণ ৰাইজে দেখা পাই আছে যে শেহতীয়াকৈ অসমত গুলি ফুটা বোম ফুটা একেবাৰে নোহোৱা হৈ পৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্ব লোৱাৰ পিছৰ পৰাই। ইয়াৰ লগতে সমান্তৰালভাৱে আগতে কংগ্ৰেছ আৰু এই চকল চকল বুলি কৈছোঁ মই মিত্ৰজোঁটৰ এইবোৰেই আছিলে একেলগত কংগ্ৰেছৰ লগত, তো টকা লৈ পেলাই চাকৰি দিয়া এইবোৰ এতিয়া নোহোৱা হৈ পৰিছে। এইবোৰ যেতিয়া নোহোৱা হৈ পৰিছে তেওঁলোকৰ হাতত একো নাই, ট্ৰেডিঙৰ লৈ পেলাই ভাবিছিলে কি তেওঁলোকে কিবা এটা সুবিধা পাব, ট্ৰেডিঙত যেতিয়া এটাৰ পিছত এটা কংগ্ৰেছ ৰাইজৰ দল আৰু এ জি পি অৰ্থাৎ জাতীয় পৰিষদৰ এজন এজনকে তেনেকুৱা নেতা পালি নেতা যেতিয়া ধৰা পৰিব ধৰিলে ট্ৰেডিঙত চুমি বৰাৰ লগত বা তেওঁলোকৰ সহযোগীৰ লগত, তেতিয়া তেওঁলোকে দেখিছে যে একো স্থল নাই কি কৰিম, তেওঁলোকে এতিয়া মোৰে কাম নকৰা হৈছে আৰু যাৰ কাৰণে তেওঁলোকে আবল তবল বলকিছে আৰু শেহতীয়াকৈ তেওঁলোকে নিয়ম ভংগ কৰি যাকে তাকে প্ৰাৰ্থিত্ব দিছে, এই কথাবোৰ তেনেধৰণে। আৰু পৰিয়ালকেন্দ্ৰিক যিটো ৰাজনীতিৰ কথা চলি আছিল এতিয়া শেহতীয়াকৈ বিভিন্ন সমষ্টিত দেখা পাইছে, আৰু এই কথাবোৰ লৈ পেলাই ৰাইজে বিবেচনা নিশ্চয় ভালধৰণে ইতিমধ্যে কৰিছে। কাৰণ আমাৰ যদি চায় আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ যিসমূহ ৰাজনৈতিক সভা হৈছে সকলো সভাতে যথেষ্ট জনসমৰ্থ হৈছে, ৰাইজৰ সঁহাৰি আমি লাভ কৰিছোঁ, আৰু সেই সঁহাৰি মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰতি বিশ্বাস আৰু মাননীয় মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসভাৰ প্ৰত্যেকজন মন্ত্ৰীৰ ওপৰত বিশ্বাস ৰাখি পেলাই ৰাইজে এয়া আস্থা প্ৰকাশ কৰি পেলাই আমাৰ প্ৰতি সমৰ্থন জনাই আহিছে, আৰু মোৰ বিশ্বাস আমাৰ ভাল হ'ব। মই নিজে চামগুৰি বিধানসভা সমষ্টিৰ দায়িত্বত আছোঁ, মই দুদিনমান গৈছিলোঁ, তাত ৰাইজৰ যথেষ্ট মৰম পাইছোঁ আদৰ পাইছোঁ, আৰু মই আজি ৰাতিৰ পৰা মই চামগুৰি বিধানসভা সমষ্টিত থাকিম আৰু মই বিহালী সমষ্টিতো মই যাম। মোৰ বিশ্বাস প্ৰত্যেকটা সমষ্টিৰ উপনিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলক আমাক আশীৰ্বাদ কৰিব ৰাইজে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।